আয়ুষ্মান কার্ডত যিসমূহ রোগৰ চিকিৎসা হয় প্ৰায় 1600 মান বেমাৰৰ ট্ৰিটমেণ্ট হয়। তাৰ এনেকুৱা বেমাৰ বহুত আছে যেনেকে নৰ্মেল ডেলিভাৰী এটা, যেনেকে কেটাৰাক অপাৰেশ্যন, যেনেকে সৰু সুৰা চাৰ্জাৰী, সৰু সুৰা কাম যিখিনি আমাৰ মেডিকেল কলেজত বা আমাৰ হস্পিটেলসমূহতে উপলব্ধ, তাৰ কাৰণে কোনো প্ৰাইভেট হস্পিটেললৈ যোৱাৰ প্ৰয়োজন নাই। সেইসমূহ যিসমূহ প্ৰেক্টিছ আমাৰ হস্পিটেলসমূহত কৰিব পাৰি, আমাৰ মেডিকেল কলেজসমূহে সক্ষম, এই ধৰণৰ ট্ৰিটমেণ্টবিলাক বেলেগলৈ কিয় যাব লাগে? গতিকে আমাৰ গভৰ্ণমেণ্ট ছেক্টৰত থকা হস্পিটেলত পোৱা ট্ৰিটমেণ্টখিনি তাত হ'ব, আৰু যিখিনি ট্ৰিটমেণ্ট গভৰ্ণমেণ্ট মেডিকেল কলেজৰ উপৰিও ছুপাৰ স্পেচিয়েলি, যেনেকৈ হাৰ্টৰ অপাৰেশ্যন, যেনেকৈ হ'ল কিডনি ট্ৰান্সপ্লেণ্ট, যেনেকৈ যিবিলাক মেজৰ চাৰ্জাৰী, মেজৰ ট্ৰিটমেণ্ট, সেইবিলাক প্ৰাইভেট মেডিকেল কলেজতো থাকিব, আমাৰ কলেজতো থাকিব, দুয়োটাতে থাকিব। আৰু যিবিলাক একেবাৰে সাধাৰণ, এতিয়া নৰ্মেল ডেলিভাৰী এটা কৰিবৰ কাৰণে কিয় এখন প্ৰাইভেট হস্পিটেললৈ যাব লাগে, কেটাৰাক অপাৰেশ্যন এটা কৰিবৰ কাৰণে কিয় প্ৰাইভেট হস্পিটেললৈ যাব, যাৰ ফলত গোটেই প্ৰাইভেট হস্পিটেললৈকে এটা ডাঙৰ এমাউণ্ট গুচি যোৱাৰ লগে লগে আৰু বহুত ধৰণৰ মানে দুৰ্নীতি হোৱাৰো মানে সম্ভাৱনা থাকে। তাৰ উপৰিও প্ৰাইভেট মেডিকেল কলেজ, মেডিকেল ইনষ্টিটিউটসমূহে কি কৰে, আয়ুষ্মান কাৰ্ডৰ সুবিধাটোও লয়, আৰু তাৰ উপৰি কেতিয়াবা ৰোগীসকলক এটা মিনিমাম কিবা এইটো কভাৰ নহয়, এইটো কভাৰ নহয় বুলি চাৰ্জো কৰি দিয়ে, এনেকুৱা ধৰণৰো কিছু মানে কমপ্লেইন আমি পাই আছিলোঁ। সেইকাৰণে ইয়াত হ'ল কি, ইয়াতে গভৰ্ণমেণ্ট হস্পিটেলত যিবিলাক ট্ৰিটমেণ্ট অতি সুন্দৰভাৱে হয় সেই ট্ৰিটমেণ্টবিলাক গভৰ্ণমেণ্ট হস্পিটেলত হ'ব, যিবিলাক ট্ৰিটমেণ্ট অকণমান উচ্চ মানে ধৰক হাৰ্টৰ ট্ৰেন্সপ্লেণ্ট হওক, কিডনি ট্ৰেন্সপ্লেণ্ট হওক, তেনেকুৱা ধৰণৰ নিউৰো চাৰ্জাৰী হওক, এনেকুৱাবিলাক প্ৰাইভেট এণ্ড গভৰ্ণমেণ্ট দুয়োটাতে হওক। এইটোত আছে 300 কিমানটা সেৱা প্ৰাইভেট হস্পিটেল এণ্ড গভৰ্ণমেণ্ট হস্পিটেলত চলিব, আৰু বাকী প্ৰায় 1200-1300 মানৰ সেৱা গভৰ্ণমেণ্ট হস্পিটেলত চলিব।